Touch my heart and heal me, honey. Touch my heart and heal my life. Namaskar. মই উৎপল বেজ বৰুৱাই আপোনালোক সকলোকে মিউজিকেল মেফিললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ সন্মুখত লৈ আহিছো 2017 বৰ্ষৰ জুবিন গাৰ্গৰ মিছন চাইনা চিনেমাখনৰ দিন জ্বলে ৰাতি জ্বলে শেষ গীতটি। কেইজনমান বন্ধুৱে মোক গীতটি দেখুৱাবলৈ অনুৰোধ জনাইছিলে, মই তেওঁলোকক ধন্যবাদ জনাইছো। তেওঁলোকৰ লগতে আৰু বাকী নজনাসকলেও এই ভিডিঅ'টো হয় এই গীতটি কেনেকৈ গীটাৰ বজাব লাগিব জানিবলৈ উপকৃত হ'ব। আৰু এটা কথা, গানটোৰ লিৰিক্সৰ ওপৰত গোটেইখিনি মই তলৰ ডেছক্ৰিপশ্যনত দিছোঁ, আপোনালোকে সেইখিনি চাই চাই প্ৰেক্টিচ কৰিব পাৰিব। আৰু নতুন যিসকলে মোৰ ভিডিঅ'টি চাই আছে আৰু চেনেলটি চাই আছে তেওঁলোকক মই অনুৰোধ জনাইছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰক। ভিডিঅ'বোৰ যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া আমি কৰ্ডলৈ গানটিৰ মূল স্কেলটো হ'ল এ মেজৰ। এটা কোড ব্যবহার করা হব এ মেজর, ই মেজর, ডি মেজর, এফ সাব মাইনর, বি মাইনর আর মাজতে এ মাইনর কোডটি ব্যবহার করা হব। আজি মই গোটেই গীতটি গাই দিলো, এটি কলি গাই দিম, বাকি লোকে নিজে চেষ্টা করব, ইমান টান নয়। রিদম যেনেকুৱা হব Sinaki, lage, tuma, Duso, kute, tuma, mare, Khisi, dilu, moromo, Sinaki, Sinaki, lage, heiba, Din, jole, rati, jwole, mon, jole, mathu tuma re aaji dekhun hiya kope aaji dekhun mone nase sinaki sinaki lage tuma ke এনেকৈ গৈ থাকিব ব্যক্তি, ইমান টান নহয়, আপুনি চেষ্টা কৰিব পাৰিব। আজিলৈ তোমাক ধন্যবাদ, জয় অসম।